কেইদিনমান পূৰ্বে পাঞ্জাবী গায়ক সিদ্ধু মুছেৱালাৰ হত্যাকাণ্ডই সমগ্ৰ দেশ জোকাৰি গৈছিল। তাৰ পাছতে বলিউডৰ ছুপাৰষ্টাৰ চলমান খানলৈ অহা মৃত্যুৰ ভাবুকিয়ে চাঞ্চল্যৰ সৃষ্টি কৰিছিল। এক বেনামী পত্ৰযোগে অভিনেতাগৰাকীক মৃত্যুৰ ভাবুকি দিছিল অচিনাক্ত দুৰ্বৃত্তই। চলমান খানৰ পিছত এইবাৰ বলিউডৰ অভিনেত্ৰী স্বৰা ভাস্কৰলৈও আহিছে একেধৰণৰ ভাবুকি। স্পীড পষ্টৰ জৰিয়তে অভিনেত্ৰীগৰাকীৰ বাসগৃহলৈ প্ৰেৰণ কৰা এখন বেনামী পত্ৰত স্পষ্টকৈ মৃত্যুৰ ভাবুকি দিয়া হৈছে। মুম্বাইৰ ভাৰ্চোবাত অৱস্থিত অভিনেত্ৰীগৰাকীৰ বাসগৃহলৈ কোনো অজ্ঞাত লোকে এই পত্ৰখন প্ৰেৰণ কৰিছে। এই ভাবুকি পত্ৰ লাভ কৰাৰ পিছতে স্বৰাই ভাৰ্চোবা আৰক্ষী থানাত অভিযোগ দাখিল কৰে। অভিনেত্ৰীগৰাকীৰ পৰা অভিযোগ লাভ কৰাৰ পিছতে মুম্বাই আৰক্ষীয়ে অচিনাক্ত দুৰ্বৃত্তৰ সন্ধানত তদন্ত আৰম্ভ কৰিছে। হিন্দী ভাষাত লিখা পত্ৰখনত স্বৰাক মূলতঃ সাবৰকাৰ সন্দৰ্ভত অপমানজনক মন্তব্য নকৰিবলৈ সকীয়াই দিয়া হৈছে। পত্ৰখনত অভিনেত্ৰীগৰাকীৰ জীৱনৰ প্ৰতি পোনপটীয়াকৈ ভাবুকিয় দিয়া হৈছে। পত্ৰখনৰ শেষৰ ফালে প্ৰেৰকগৰাকীয়ে দেশৰ নতুন প্ৰজন্মৰ নামত স্বাক্ষৰ কৰিছে আৰু দেশৰ যুৱক যুৱতীসকলে বীৰ সাবৰকাৰৰ অপমান সহ্য নকৰিব বুলি স্বৰা ভাস্কৰক সকীয়াই দিছে। বিশেষকৈ কেন্দ্ৰৰ বিজেপি চৰকাৰ তথা দল আৰু হিন্দুত্ববাদী মহলক প্ৰায়ে আক্ৰমণৰ লক্ষ্য কৰি লৈছে ভাস্কৰে। কেন্দ্ৰীয় চৰকাৰৰ কেতবোৰ জনবিৰোধী নীতিৰ বিৰুদ্ধেও সোচ্চাৰ হৈ অহা অভিনেত্ৰীগৰাকীয়ে কৃষক আন্দোলন তথা কা বিৰোধী আন্দোলনতো সক্ৰিয় অংশগ্ৰহণ কৰিছিল। বেনামী পত্ৰখনত স্বৰা ভাস্কৰক মূলতঃ সাবৰকাৰ সন্দৰ্ভত মন্তব্যৰ বাবে সকীয়াই দিয়া হৈছে। পূৰ্বে কেইবাবাৰো সাবৰকাৰৰ নীতিক উপহাস কৰাৰ লগতে তীব্ৰ সমালোচনা কৰাৰ বাবেই তেওঁলৈ এই ভাবুকি প্ৰেৰণ কৰা হৈছে বুলি সন্দেহ কৰা হৈছে। 2017 চনত স্বৰাই এটা টুইটত লিখিছিল যে সাবৰকাৰ ব্ৰিটিছ চৰকাৰৰ ওচৰত ক্ষমা বিচাৰিছিল, কাৰাগাৰৰ পৰা বাহিৰ কৰিবলৈ অনুৰোধ কৰিছিল। সেয়া নিশ্চিতভাৱে বীৰৰ লক্ষণ নহয়। 2019 চনতো অভিনেত্ৰীগৰাকীয়ে এটা ভিডিঅ' শ্বেয়াৰ কৰি টুইটযোগে সাবৰকাৰক আটাইতকৈ কাপুৰুষ বুলি উপহাস কৰিছিল। ইয়াৰোপৰি আন কেইবাবাৰো তেওঁ নিজ মন্তব্যত সাবৰকাৰক তীব্ৰ সমালোচনা কৰাৰ নজিৰ আছে। দেশৰ হিন্দুত্ববাদী মহলৰ পিতামহস্বৰূপ সাবৰকাৰৰ প্ৰতি স্বৰা ভাস্কৰৰ এই নিন্দা তথা সমালোচনাই স্বাভাৱিকতে হিন্দুত্ববাদী মহলক ক্ষোভিত কৰি তুলিছে। এই ক্ষোভৰ বহিৰ্প্ৰকাশ হিচাপেই যে অভিনেত্ৰীগৰাকীক এইদৰে ভাবুকি দিয়া হৈছে সেয়া নিশ্চিত। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।